নমস্কাৰ আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ নাম কুশল সৈকিয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিসকাস কৰিম গুৱাহাটী ইউনিভাৰ্চিটিৰ B.Ed এন্ট্ৰেন্সৰ কেইটামান ইম্পৰ্টেন্ট কোৱেশ্যনৰ ওপৰত B.Ed এন্ট্ৰেন্সৰ কাৰণে যি সিৰিজ বনাই আছো এটো 5 নম্বৰটো ভিডিঅ' হ'ব আজি আমি আলোচনা কৰিম ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানৰ ওপৰত অৰ্থাৎ শৰ্টকে যদি আমি কওঁ RMSA ওপৰত যদি ইয়াৰ আগৰ ভিডিঅ'সমূহ চোৱা চাই ল'ব কাৰণ এই কোৱেশ্যনখিনি বহুত ইম্পৰ্টেন্ট হয় তাৰ লগতে প্ৰিভিয়াছ ইয়াৰত যিবিলাক কোৱেশ্যন আহিছে ইয়াতে ইনক্লুড কৰা আছে আপোনালোকে যদি আমাৰ সোশ্যাল প্লেটফৰ্মবিলাকত এতিয়ালৈকে জয়েন হোৱা নাই জয়েন হ'ব পাৰিব বিশেষকৈ যদি টেলিগ্ৰাম আপুনি ইউজ কৰে টেলিগ্ৰামত জয়েন হ'ব আসাম কম্পিটিটিভ এক্সাম বুলি সাৰ্চ কৰি চাব তাতে মই ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু ইম্পৰ্টেণ্ট যদি কিবা PDF পাওঁ এক্সামৰ ৰিলেটেড সেইসমূহ শ্বেয়াৰ কৰি থাকোঁ আমি কুৱেশ্যনসমূহ ডিছকাছ কৰাৰ আগতেই অকণমান জানি লওঁ যে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানটো কি হয় বা RMSA নো কি হয় এই অভিযানটো এটা সেকেন্ডাৰী এডুকেশ্যনৰ স্কিম হয় ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান ইজ এ চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম অফ দ্য মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট এটা কথা মনত ৰাখিব যে মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট যেটো আগলৈকে মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট আছিল হেতু চেঞ্জ কৰি 2020 চনত কি কৰি দিয়া হ'ল আকৌ এডুকেশ্যন ডিপাৰ্টমেণ্ট কৰি দিয়া হ'ল অৰ্থাৎ মিনিষ্ট্ৰী অফ এডুকেশ্যন কৰি দিয়া হ'ল এটো আহিব পাৰে আগৰ মই পাঠসমূহত এই বিষয়ে ডিসকাস কৰি গৈছো সো আপোনালোকে আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই চাই ল'ব আৰু এই যেটো RMSA আছে এটো লঞ্চ কেতিয়া হৈছিল মাৰ্চ 2009 ত এটো আহিব পাৰে যে লঞ্চ কেতিয়া হৈছিল 2009 ত ঠিক আছে আমি কোৱেশ্যনখিনি ডিসকাস কৰা হওক কোৱেশ্যন নম্বৰ 1 The full form of RMSA is what? এই বিষয়ে আমি কলোই ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ A ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান শৰ্টত কি বুলি কোৱা হয় RMSA বুলি কোৱা হয় ঠিক আছে নেক্সট এই কোৱেশ্যনটো মই যোৱা পাৰ্টটোত অৰ্থাৎ 4 নম্বৰ পাৰ্টটোত 2 নম্বৰ কোৱেশ্যনটো মই এৰি থৈ যোৱা হ'ল ভুলবশত এই কোৱেশ্যনটো থাকি গৈছিলে ডিসকাস কৰা নহলে সো আজি এই বিষয়ে ডিসকাস কৰিম ইন হুইচ ইয়াৰ was the right to education given as a fundamental right মনত ৰাখিব এডুকেশ্যনৰ যেটো ৰাইট আছে বা শিক্ষাৰ যেটো অধিকাৰ আছে আমাৰ হেতু এটা হৈছে হিউম্যান ৰাইট এটো কথা আহিব পাৰে কেতিয়াবা হিউম্যান ৰাইট হয় এটা আৰু তাৰ লগতে এটা ফান্ডামেন্টাল ৰাইট বা আমাৰ মৌলিক অধিকাৰ হয় কিটো ৰাইট টু এডুকেশ্যন বা শিক্ষাৰ অধিকাৰটো এটা মানৱ অধিকাৰো লগতে ফান্ডামেন্টাল ৰাইট বা আমাৰ মৌলিক অধিকাৰো এটো কেতিয়া মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিছিলে বহুতে হয়তো ভাবিব পাৰে 2009 বুলি কিন্তু 2009 নহয় মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিছিলে 2002 চনত মনত ৰাখিব 2002 চনত মৌলিক অধিকাৰ হিচাপে শিক্ষাৰ অধিকাৰটোক স্বীকৃতি প্ৰদান কৰা হৈছিল ইয়াৰ বিষয়ে যদি আমি অকমান চাওঁ তেতিয়ালে 86th এমেন্ডমেন্টৰ জৰিয়তে এই যেটো অধিকাৰ আছে আমাৰ ৰাইট টু এডুকেশ্যন হেতুক কনস্টিটিউচনত ফান্ডামেন্টাল ৰাইট হিচাপে ঘোষণা কৰা হৈছিল আহিব পাৰে কিমান চনত 2002 চনত আৰু এটো আহিব পাৰে যে এটো আৰ্টিকল কিমানত আছে 21A 21A আছে যেটো ফান্ডামেন্টাল ৰাইটৰ বিষয়ে ইনক্লুড কৰা আছে ৰাইট টু এডুকেশ্যন ইজ এ ফান্ডামেন্টাল ৰাইট 6 বছৰৰ পৰা 14 বছৰ বয়সৰ শিশুসকলৰ কাৰণে এটো এটা অধিকাৰ সকলো শিশুৱে যাতে শিক্ষা পায় সেই কাৰণে এটো এটা ফান্ডামেন্টাল ৰাইট হিচাপে ঘোষণা কৰা হৈছিল 2009 ত একচুয়ালি এখন আইন আহিছিল ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন এক্ট এই আইনখন কেতিয়া হৈছিল 2009 ত ইয়াতো ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন আছে এখন আইনত পৰিণত কৰা হৈছিল ঠিক আছে কিন্তু ৰাইট টু এডুকেশ্যন যেটো আছে হেতু ফান্ডামেন্টাল ৰাইট হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল 2002 চনত ওকে 2009 চনত এক্ট হে আহিছিল ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যনৰ কাৰণে নেক্সট 2 নম্বৰ কোৱেশ্যনটো চাওঁ RMSA is a scheme to strengthen the quality and quantity of secondary education. The scheme was adopted on আমি এই বিষয়ে ডিসকাস কৰিলো কেতিয়া এডপ্ট কৰা হৈছিল 2009 চনত ঠিক আছে নেক্সট 3 নম্বৰ কোৱেশ্যনটো চাওঁ ভোকেশনাল এডুকেশ্যন মিন্স যিখিনি অপচন দি আছে মই এবাৰ পঢ়ি দিব লাগিব it prepares an individual for life for better economic and civic amenities ভোকেশনাল এডুকেশ্যনে এখিনিও ইনক্লুড কৰি লবই আপুনি লাইনটো পঢ়িলে গম পাব for life for better economic and civic amenities next B number option di ase it is needed to make education practical and useful vocational education important dia practical aru useful education oprot amar life or logot related education jehetu provide kore vocational education so etu to hoboi correct gotike duta jetia palei yat all of these hobo ba all of the above hobo C option to jetu di ase hetu ase it is essential for economic growth of the country vocational education e bishekke economic growth to sahay koribo কাৰণ আপুনি এটা বৃত্তিমূলক শিক্ষা গ্ৰহণ কৰাৰ লগে লগে আপুনি সেই বৃত্তিত জড়িত হৈ যোৱাটো চান্স বেছি থাকে জেনাৰেল যেটো এডুকেশ্যন আছে ট্ৰেডিশনাল যেটো এডুকেশ্যন সেই এডুকেশ্যনকে ভোকেশনাল এডুকেশ্যনৰ কিন্তু গুৰুত্বটো বেছি হয় ইকোনমিক গ্ৰোথৰ ক্ষেত্ৰত ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অল অফ দা এবভ অৰ্থাৎ অপচন A B C গুটেই কেইটা ইয়াৰ কাৰণে শুদ্ধ হ'ব ভোকেশনাল এডুকেশ্যনে এই গুটেইখিনিকে মিন কৰে নেক্সট 4 নম্বৰ কোৱেশ্যনটো চাওঁ অপাৰেচন ব্লেকবোৰ্ড ইজ এ স্কিম ফৰ দা ইমপ্ৰুভমেন্ট অফ অপাৰেচন ব্লেকবোৰ্ড এটা স্কিম ফৰ দা ইমপ্ৰুভমেন্ট অফ ইয়াত দিয়া আছে
প্ৰাইমেৰী এডুকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যন হায়াৰ এডুকেশ্যন নে নন অফ দিছ ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ প্ৰাইমেৰী এডুকেশ্যন অপাৰেশ্যন ব্লেকবোৰ্ডটো এটা স্কিম কিহৰ হয় কি ইম্প্ৰুভমেণ্টৰ কাৰণে বনোৱা হৈছিলে প্ৰাইমেৰী এডুকেশ্যনৰ ইম্প্ৰুভমেণ্টৰ কাৰণে ঠিক আছে নেক্সট 5 নম্বৰ কুৱেশ্যনটো চাওঁ অপাৰেশ্যন ব্লেকবোৰ্ড which aims at substantial improvement in facilities in primary education has been recommended by এই যিটো অপাৰেশ্যন ব্লেকবোৰ্ড স্কিম আছে সেইটো প্ৰাইমেৰী এডুকেশ্যনৰ ইম্প্ৰুভমেণ্টৰ কাৰণে সেইটো কোনে ৰিকমেণ্ড কৰিছিলে ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন নম্বৰ এ নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 সিলেবাছ যদি আপুনি ভালকৈ চাইছে তেতিয়াহ'লে ইয়াৰ বিষয়ে পাবই ইয়াৰ বিষয়ে কুৱেশ্যন আহিব বুলি সিলেবাছত দিয়া আছিলে চ' অপাৰেশ্যন ব্লেকবোৰ্ড স্কিমটো যিটো প্ৰাইমেৰী এডুকেশ্যনৰ ইম্প্ৰুভমেণ্টৰ কাৰণে হয় সেইটো কোনে ৰেকমেণ্ড কৰিছিলে নেশ্যনেল পলিচি অন এডুকেশ্যন বা আপুনি NPE বুলি ক'ব পাৰে কিন্তু আপোনাক যদি NEPৰ ফুল ফৰ্ম সুধিব পাৰে কাৰণ এবাৰ ৰিচেণ্টলি 2020 চনত NEP ঘোষণা কৰিছে NEPৰ ফুল ফৰ্ম কি হয় নেশ্যনেল এডুকেশ্যন পলিচি 2020 নিউ এডুকেশ্যন পলিচি কেতিয়াও নিদিব নিউ এডুকেশ্যন পলিচিটো প্ৰপাৰ ৱৰ্ড নহয় নেশ্যনেল এডুকেশ্যন পলিচিহে ইয়াৰ কাৰেক্ট হ'ব NEPৰ ফুল ফৰ্ম আৰু NPৰ ফুল ফৰ্ম হ'ব নেশ্যনেল পলিচি অন এডুকেশ্যন ঠিক আছে নেক্সট 6 নম্বৰ কুৱেশ্যনটো চাওঁ When was the University Grant Commission যাক শ্বৰ্টত UGC বুলি কোৱা হয় এষ্টাব্লিছ UGC ফুল ফৰ্ম কি আহিব পাৰে কেতিয়াবা ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনক কি বুলি জনা যায় শ্বৰ্টত UGC বুলি জনা যায় কেতিয়া এষ্টাব্লিছ হৈছিলে ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন নম্বৰ চি 1953 চনত UGC এষ্টাব্লিছ হৈছিলে ফুল ফৰ্মটো কি ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন অ'কে নেক্সট 7 নম্বৰটো কুৱেশ্যন চাওঁ হু ৱাজ দ্য চেয়াৰমেন অফ ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যনৰ চেয়াৰমেন কোন আছিলে যিখিনি অপশ্যন আছে ডিটো কাৰেক্ট হ'ব ডক্টৰ S ৰাধাকৃষ্ণন মানে সৰ্বপল্লী ৰাধাকৃষ্ণন চ' এই ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যনৰ চেয়াৰমেন কোন আছিলে সৰ্বপল্লী ৰাধাকৃষ্ণন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন 8 নম্বৰ কুৱেশ্যনটো চাওঁ দ্য আইডিয়া অফ এষ্টাব্লিছিং ইউনিভাৰ্চিটিজ ইন ইণ্ডিয়া অন দ্য মডেল অফ লণ্ডন ইউনিভাৰ্চিটি ৱাজ ফাৰ্ষ্ট গিভেন বাই লণ্ডনৰ ইউনিভাৰ্চিটিৰ মডেলৰ ওপৰত আধাৰিত আমাৰ ইণ্ডিয়াৰ যিবিলাক ইউনিভাৰ্চিটি আছে সেইবিলাক বনাব লাগে বুলি কোনে ছাজেষ্ট কৰিছিলে বা ফাৰ্ষ্ট আইডিয়া কোনে দিছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্ট হ'ব অপশ্যন নম্বৰ বি উডছ ডেছপাটছ মনত ৰাখিব কোনে দিছিলে ফাৰ্ষ্ট আইডিয়া যে লণ্ডনৰ ইউনিভাৰ্চিটিবিলাক যিবিলাক আছে সেই সময়ত বহুত ফেমাছ আছিলে সকলোৱে লণ্ডনৰ ইউনিভাৰ্চিটিবিলাকত পঢ়িবলৈ যোৱা এটা হেঁপাহ আছিলে কাৰণ সেই সময়ত গোটেই বিশ্বৰ ইউনিভাৰ্চিটিসমূহৰ ভিতৰত চবতকৈ জাকত জিলিকা আছিলে চ' সেই ইউনিভাৰ্চিটিবিলাকৰ মডেলৰ ওপৰত আমাৰ ভাৰতৰ যে ইউনিভাৰ্চিটি বনাব লাগে সেই বিষয়ে কোনে কৈছিলে অপশ্যন বিটো কাৰেক্ট হ'ব উডছ ডেছপাটছ ঠিক আছে নেক্সট 9 নম্বৰ কুৱেশ্যনটো চাওঁ When was the National Service Scheme যাক NSS বুলি কোৱা হয় হয়তো আপুনিও চাগে কাম কৰিছে NSSত কেতিয়াবা চ' the National Service Scheme started in higher education institutions in C2 কাৰেক্ট হ'ব 1969ত এই যিটো NSS আছে সেইটো হায়াৰ এডুকেশ্যনত ষ্টাৰ্ট কৰা হৈছিলে মনত ৰাখিব when was the National Service Scheme NSS started in higher education institutions কিমান চনত 1969ত নেক্সট 10 নম্বৰ কুৱেশ্যনটো চাওঁ ৰুচা ষ্টেণ্ডছ ফৰ হোৱাট RUSA যাক আপুনি ৰুচা বুলিও ক'ব পাৰে ষ্টেণ্ডছ ফৰ হোৱাট ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান এইটো এন হ'ব লাগিছিলে ঠিক আছে ৰুচা ষ্টেণ্ডছ ফৰ ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান মনত ৰাখিব RUSA বহুত কমন কুৱেশ্যন এইটো অহাৰ চান্স আছে নেক্সট 11 নম্বৰ কুৱেশ্যনটো চাওঁ নাক ষ্টেণ্ডছ ফৰ হোৱাট যিটো কলেজসমূহত ভিজিট কৰে আৰু তেওঁলোকে এটা ৰেংক দিয়ে ষ্টেণ্ডছ ফৰ হোৱাট অপশ্যন এটো কাৰেক্ট হ'ব নেশ্যনেল এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন কাউন্সিল নাক ষ্টেণ্ডছ ফৰ হোৱাট নেশ্যনেল এছেছমেণ্ট এণ্ড এক্ৰিডিটেশ্যন কাউন্সিল মনত ৰাখিব নেক্সট 12 নম্বৰ কুৱেশ্যনটো চাওঁ দ্য মেইন এজেঞ্চি থ্ৰু হুইচ ৰুচা উইল ৱৰ্ক ইন দ্য ষ্টেটছ ইন ৰুচা বা ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান সেইটোৱে ষ্টেটসমূহতো কাম কৰিছিলে কোনটো এজেঞ্চিৰ সহায় লৈ পেলাই তেওঁলোকে ষ্টেটসমূহত কাম কৰিছিলে যিখিনি অপশ্যন আছে এটো কাৰেক্ট হ'ব ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল আমাৰ যেনেকৈ অসমত আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল আছে ঠিক তেনেকৈ প্ৰতিখন ষ্টেটতে হায়াৰ এডুকেশ্যন কাউন্সিল থাকে আৰু সেই হায়াৰ এডুকেশ্যন কাউন্সিলৰ সহায় লৈ পেলাই বা হায়াৰ এডুকেশ্যন কাউন্সিলৰ লগত জড়িত হৈ পেলাই ৰুচাই তেওঁলোকৰ কামসমূহ কৰিছিলে ৰাজ্যসমূহত কৰিছিলে ঠিক আছে চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ দ্য মেইন এজেঞ্চি থ্ৰু হুইচ ৰুচা উইল ৱৰ্ক ইন দ্য ষ্টেটছ ইন অপশ্যন এটো কাৰেক্ট হ'ব ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ঠিক আছে নেক্সট 13 নম্বৰ কুৱেশ্যনটো চাওঁ নাক ইজ এন অট'নমাছ বডি ফাণ্ডেড বাই নাকখন সাধাৰণতে এখন অট'নমাছ বডি হয় আৰু এইখন কোনে গঠন কৰিছে যিখিনি অপশ্যন আছে তাৰ ভিতৰত বিটো কাৰেক্ট হ'ব UGC ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনে এই নাকখনক গঠন কৰিছে ঠিক আছে আজি আমি 13টা কুৱেশ্যন ডিছকাছ কৰিলোঁ গোটেইখিনি কুৱেশ্যনে ইম্পৰ্টেণ্ট হয় যদিও এটা মই আকৌ ৰিপিট কৰি দিওঁ যে আমাৰ যিটো ৰাইট আছে আমাৰ যিটো এডুকেশ্যন ৰাইট আছে
সেইটো ফাণ্ডামেণ্টেল ৰাইটো হয় লগতে হিউমেন ৰাইটো হয় আৰু ফাণ্ডামেণ্টেল ৰাইট হিচাপে কেতিয়া ঘোষণা কৰা হৈছিল 2002 চনত কিমান নম্বৰৰ সংশোধনী আছিলে 86th সেইটো মনত ৰাখিব ইয়াৰ ওপৰত কোৱেশ্চন আহিব পাৰে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱী যদি কোনোবা আছে B.Ed এন্ট্ৰেন্স দিবৰ কাৰণে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব পাৰে এই ভিডিঅ'টোৰ মানে আমি পুনৰ লগ পাম ধন্যবাদ